ভাল মানুহৰ ভগৱান শ্ৰীকৃষ্ণই বহুত পৰীক্ষা লয় কিন্তু কেতিয়াও সংগ ত্যাগ নকৰে আৰু বেয়া মানুহক বহুত দিয়ে কিন্তু সংগ কেতিয়াও নিদিয়ে জীৱনত এনেকুৱা দুজন মানুহ থকাটো খুবেই প্ৰয়োজন শ্ৰীকৃষ্ণৰ দৰে যিজনে যুদ্ধ নকৰাকৈ বিজয় নিশ্চিত কৰে কৰ্ণৰ দৰে যিজনে হাৰিব বুলি জানিও কেতিয়াও সংগ ত্যাগ কৰা নাছিল শ্ৰীকৃষ্ণই কৈছে যে জন্ম লোৱা সকলৰ বাবে মৃত্যু ইমানেই নিশ্চিত যেনেকৈ মৃত্যু হোৱাসকলৰ বাবে জন্ম লোৱাটো বিশ্বাস যদি নিজৰ ওপৰত থাকে তেন্তে সেয়া শক্তি হৈ পৰিব আৰু যদি বিশ্বাস আনৰ ওপৰত থাকে তেন্তে সেয়া দুৰ্বলতা হৈ পৰিব সফলতা পাবলৈ বিচাৰে যদি নিজকে নিজৰ পৰাই সফল বুলি ভাবিবলৈ লওক কাৰণ সফলতাৰ চাপটো প্ৰথমে আমাৰ মগজুৰে আৰম্ভ হয় পিছত সঁচা হৈ আমাৰ আগলৈ আহে সংঘৰ্ষই মানুহক মজবুত কৰে কোনো লোক যিমানে দুৰ্বল হ'লেও যদি তেওঁ নিজৰ ওপৰত বিশ্বাস থাকে সেই লোকেই নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে মাটিৰ পাত্ৰ আৰু পৰিয়ালৰ মূল্য কেৱল বনোৱা লোকেই জানে ভঙাজনে নহয় যদি জীৱনত কিবা পাব বিচাৰে তেন্তে নিজৰ কৌশল সলনি কৰক সিদ্ধান্ত নহয় বিশ্বাস সকলোকে কৰক কিন্তু সাৱধানেৰে কাৰণ কেতিয়াবা কেতিয়াবা নিজৰ দাঁতেও নিজৰ জিভাকেই কামোৰে সৰি যোৱা পাতে এইটোৱেই শিকায় যে যদি বুজা হৈ পৰে তেন্তে আপোনলোকেও পলাই দিয়ে বহু ভিতৰলৈ বিষ অনুভৱ কৰাই সেই চকুলোৱে যি চকুলো চকুৰ পৰা ওলাই আহে যেতিয়া বিষ আৰু তিক্ত কথা সহ্য কৰিব পাৰে তেতিয়া বুজিব যে আপুনি জীৱন জীয়াবলৈ শিকি গ'ল মানুহেই মানুহৰ ৰাস্তা কাটে মেকুৰী এনেই বদনাম হৈ থাকে জীৱন এক মিনিটত সলনি নহয় কিন্তু এক মিনিটত চিন্তা কৰি লোৱা সিদ্ধান্তই আপোনাৰ জীৱন সলনি কৰি দিব পাৰে এইটো জনমত পইচাৰ মূল্য তললৈ নামি গ'লেও ইমানো নামি নাযায় যিমান মানুহ পইচাৰ কাৰণে তললৈ নামে যি লোকে ভিতৰি মৰি যায় প্ৰায় সেইসকলেই আনক জীয়াবলৈ শিকায় আমি জীৱনত হাৰিবলৈও শিকিব লাগে কাৰণ আমি এদিনটো মৃত্যুৰ সৈতে হাৰিবই লাগিব যেতিয়া কিবা বিপদ আহে ভয়াতুৰজনে পিছলৈ আঁতৰি যায় আৰু কষ্টকাৰীজন অলৰচৰ হৈ থাকে আপুনি আৰম্ভ কৰিবৰ বাবে মহান হোৱাৰ প্ৰয়োজন নাই মহান হ'বৰ বাবে আৰম্ভ কৰাৰ প্ৰয়োজন অসফল লোকে পৃথিৱীৰ ভয়ত নিজৰ সিদ্ধান্ত সলনি কৰি দিয়ে আৰু সফল লোকে নিজৰ সিদ্ধান্তৰে সমগ্ৰ পৃথিৱীক সলনি কৰি দিয়ে যদি কিবা কৰিব বিচাৰে তেন্তে সদায় ভিৰৰ পৰা আঁতৰি কৰক কাৰণ ভীৰে সাহসটো দিয়ে কিন্তু পৰিচয় কাঢ়ি লয় ধনী ইমানেই হওক যাতে মূল্যৱানতকৈ মূল্যৱান বস্তু কিনিব পাৰে আৰু মূল্যৱান ইমানেই হওক যাতে ধনীতকৈও ধনী মানুহেও কিনিব নোৱাৰে সফলতাৰ বাবে বিশেষ সময়লৈ ৰৈ নাথাকিব তাৰ পৰিৱৰ্তে প্ৰতিটো সময়ে বিশেষ কৰি তুলিব নিজৰ পইচা আৰু বয়সক লৈ কেতিয়াও অহংকাৰ নকৰিব কাৰণ যিটো বস্তু গণিব পাৰে সেইটো এদিন শেষ হ'বই আপোনাৰ ক্ৰোধৰ বাবে আপুনি শান্তি নাপায় আপোনাৰ ক্ৰোধেই আপোনাক শাস্তি দিব মৌন হৈ থকাটো বহুত ভাল কথা কিন্তু এনেকুৱা মৌন কি দৰকাৰ যিয়ে আপোনাৰ অস্তিত্বই শেষ কৰি দিয়ে মৌনতা আপোনাৰ শক্তিও হয় আৰু দুৰ্বলতাও মাত্ৰ আপুনি এইটোও জনাটো দৰকাৰ যে কেতিয়া মৌন হৈ থাকিব লাগে আৰু কেতিয়া নহয় বিষৰ অনুভৱ তেতিয়া হয় যেতিয়া নিজেই দুখ পোৱা যায় নহ'লে আনৰ কেৱল তেজহে চকুত পৰে বিষ নহয় জীৱনটো মিঠা বনাবলৈ প্ৰায় সঠিক সময়ত তিতাৰস পান কৰাৰ খুবেই প্ৰয়োজন পিছত কেৱল স্মৃতিবোৰ আহে সময় নহয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ